সংবিধানৰ অষ্টম অনুসূচীত অন্তৰ্ভুক্ত চাওঁতাল ভাষাক অসম চৰকাৰে অৱশেষত মান্যতা প্ৰদান কৰিলে চাওঁতাল ভাষাক মাধ্যম হিচাপে ঘোষণা কৰিলে আৰু ইয়াৰ লগে লগে এতিয়া উপকৃত হ'ব ৰাজ্যত বসবাস কৰা চাওঁতাল জনগোষ্ঠীৰ লোকসকল অসম চৰকাৰৰ এই পদক্ষেপক আদৰণি জনাইছে সদৌ চাওঁতাল ছাত্ৰ সন্থাই কালি অসম বিধানসভাত মুখ্যমন্ত্ৰীয়ে এই ঘোষণা কৰিলে যে চাওঁতাল ভাষা অসমৰ বিদ্যালয়সমূহত মাধ্যম হিচাপে ঘোষণা কৰিছে এই ঘোষণাৰ লগে লগেই সদৌ চাওঁতাল ছাত্ৰ সন্থাই মুখ্যমন্ত্ৰীয়ে এই পদক্ষেপক আদৰণি জনাইছে আমাৰ লগত আছে চাওঁতাল ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় নেতৃত্ববৰ্গ তেওঁলোকৰ সৈতে আমি এই প্ৰসংগত কথা পাতিম যিহেতু তেওঁলোকৰ এয়া আছিল দীৰ্ঘদিনীয়া দাবী ভাৰতৰ সংবিধানৰ অষ্টম অনুসূচীত অন্তৰ্ভুক্ত চাওঁতাল ভাষা আৰু চাওঁতাল ভাষাক অৱশেষত অসম চৰকাৰে মান্যতা প্ৰদান কৰিলে বিদ্যালয়সমূহত মাধ্যম হিচাপে ঘোষণা কৰিলে কি ক'ব ধন্যবাদ সাংবাদিক বন্ধুসকল আপোনালোকে জানে যে এই চাওঁতাল ভাষা দুহেজাৰ তিনি চনৰ বাইছ ডিচেম্বৰ তাৰিখে ভাৰতৰ সংবিধানৰ অষ্টম অনুসূচীত অন্তৰ্ভুক্ত হৈছিলে অষ্টম অনুসূতি অনুসূচীৰ অন্তৰ্ভুক্ত হোৱাৰ পিছত সেই সময়ত চাৰিখন ভাষা অন্তৰ্ভুক্ত হৈছিলে চান্থালী ডুগৰী মৈথিলী আৰু বড আৰু সংবিধানত ট্ৰাইবেল ভাষা হিচাপে দুটা ভাষাক মৰ্যাদা দিয়া হৈছিল তাৰে ভিতৰত চান্থালী আৰু বড আমি খুব গৌৰাম্বিত এইখিনি সময়ত ক'ব লাগিব যে চাওঁতাল ছাত্ৰ সন্থাই জন্ম লগ পৰাই তিনি দুখীয়া দাবী আছিলে এটা হ'ল জনজাতিকৰণ দ্বিতীয়টো হ'ল ভাষাৰ অধিকাৰ আৰু তৃতীয়টো হ'ল আপোনাৰ ভূমিৰ অধিকাৰ এই তিনিখন দাবীৰ ভিতৰত মুখ্য দাবী এটা আছিলে আমাৰ ভাষাৰ অধিকাৰটো ইতিমধ্যে আমি সকলোৱে জানিব পাৰিছোঁ যে যোৱাকালি বিধানসভাত বেলেগক দায়িত্ব নিদি পেলাই অসমৰ মুখ্যমন্ত্ৰী স্বয়ং মুখ্যমন্ত্ৰী তেখেতে নিজে চান্থালীসকলৰ এই চান্থাল ভাষাটোক যিহেতু ইট শ্বেডলিং ভাষা আৰু এই ইট শ্বেডলিং ভাষাক অসমৰ চান্থাল জনগোষ্ঠী থলুৱা জনগোষ্ঠীসকলক পঢ়িবৰ কাৰণে সুবিধা দিয়াৰ কাৰণে তেখেত নিজে উত্থাপন কৰিছে বিলখন পাছ কৰিলে যে চান্থালী ভাষা মিডিয়াম হিচাপে ইয়াত মধ্যম হিচাপে ইয়াত গোহণা কৰা হ'ল চান্থাল জনগোষ্ঠী খুব ইয়াতে আনন্দিত আৰু চান্থাল জনগোষ্ঠীৰ যিমানখিনি দল সংগঠন আছিল প্ৰত্যেকে আজি প্ৰত্যক্ৰিয়া প্ৰত্যা প্ৰকাশ কৰিছে যে অসমত যদি আমাক কোনোবাই অধিকাৰ প্ৰদান কৰিব কোনোবাই যদি আমাক দায়িত্ব অৰ্পণ কৰিব কোনোবাই যদি মাহী মাকেৰে যদি আমাক নাচায় সেইজন মানুহ হৈছে একমাত্ৰ আমাৰ অসমৰ সবল নেতৃত্বত থকা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেখেতক আমি চাওঁতাল ছাত্ৰ সন্থাৰ পৰা আদৰণি জনাইছোঁ তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ অনাগত দিনত এই চাওঁতাল ছাত্ৰ সন্থাৰ নেতৃত্বত বাকী যিখিনি দুই দুই তিনিখন দাবী আছে সেই দুই তিনিখন দাবীও চৰকাৰৰ লগত গণতান্ত্ৰিকভাৱে বহি পেলাই আমি কি ধৰণে সমাধান কৰিব পাৰিম তাৰবাবে আমি আলোকপাত আলোকপাত কৰি আহিছোঁ আৰু অনাগত কিন্তু আলোকপাত কৰি যাম হয় হয় কি ক'ব দৰ্শক বিশেষকৈ যোৱাকালি সদনত যিহেতু চাওঁতাল ভাষা আজি অষ্টম চাওঁতাল যি ভাষা অষ্টম অনুষ্ঠিত ভাষা সংবিধানৰ আৰু সেই বিষয়টো যিহেতু যোৱাকালি সদনত মুখ্যমন্ত্ৰীয়ে উপস্থাপন কৰিছে আৰু উপস্থাপন কৰাৰ লগে লগে আজি অসমৰ বাৰ লাখ চাওঁতাল জনগোষ্ঠী আজি উৎফুল্লিত হৈছে তেওঁলোকে উচ্চাস জাগিছে যে কাৰণ সদৌ চাওঁতাল ছাত্ৰ সন্থা আৰু চাওঁতাল জনগোষ্ঠীৰ বিভিন্ন দল সংগঠনৰ সহযোগত বিগত সময়ত জনজাতিকৰণেই হওক বা চাওঁতাল ভাষাৰ স্বীকৃতি প্ৰাথমিক পৰ্যায়ৰ পৰা উচ্চ লৈকে হওক এই শিক্ষাৰ ক্ষেত্ৰত বিভিন্ন সময়ত আমি দাবী জনাই আহিছিলোঁ আনকি আমি দেলহিলৈকে কিছুদিন পূৰ্বে আমি দাবী জনাইছোঁ দেলহিতো আমাৰ যিহেতু প্ৰগ্ৰেম হৈছিলে সদৌ চাওঁতাল ছাত্ৰ সন্থাৰ সন্থাৰ নেতৃত্বত কিন্তু যোৱাকালি যিহেতু যি বিষয় মুখ্যমন্ত্ৰীয়ে উপস্থাপন কৰিলে আৰু উপস্থাপন কৰাৰ লগে লগে আমি এক আমাৰ চাওঁতাল জনগোষ্ঠীৰ মাজত এক উৎসাহ জাগিছে আৰু আমি এই চেগতে আমি সদৌ চাওঁতাল ছাত্ৰ সন্থাই আমি সন্মানীয় মাননীয় কে হিমন্ত বিশ্ব শৰ্মা শৰ্মা ডাঙৰীক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁ আজি চাওঁতাল ভাষাক যি মান্যতা প্ৰদানৰ ক্ষেত্ৰত তেওঁ যি বিষয় বিষয় দাঙি ধৰিছে আৰু দ্বিতীয়তে তেওঁক আমি অনুৰোধ জনাইছোঁ যাতে অতি শীঘ্ৰে যিহেতু তেওঁ কেৱল সদনত উপস্থাপন কৰিলেই নহ'ব আমি সদৌ চাওঁতাল ছাত্ৰ সন্থাই অনুৰোধ জনাইছোঁ যাতে অতি শীঘ্ৰে আমাৰ চাওঁতাল যি ভাষা ভাষা বা যি লিপি এই লিপিক যাতে প্ৰাথমিক পৰ্যায়ৰ পৰা উচ্চ পৰ্যায়লৈকে শিক্ষক নিযুক্তি আৰু পাঠ্যপুথি যোগানৰ ক্ষেত্ৰত যাতে কাৰ্যকৰী কৰে তাৰ বাবে আমি আদিবাসী চাওঁতাল ছাত্ৰ সন্থাই অনুৰোধ জনাইছোঁ নিশ্চয়কৈ কি ক'ব হয় চাওক আজি এক উৎসৱমুখৰ সৃষ্টি হৈছে গোটেই ভাৰত মানে গোটেই অসমৰ চাওঁতাল ৰাইজৰ চাওঁতাল ৰাইজে যিহেতু যোৱাকালি সংবিধানত যদি অষ্টম অনুষ্ঠিত ভাষা চাওঁতালী ভাষাক আজি ৰাজ্য চৰকাৰে যি স্বীকৃতি প্ৰদান কৰিলে আৰু তেওঁলোকে তেওঁলোকে যি তেওঁলোকৰ কথা দি কথা ৰাখিছে যাতে তেনেকৈ আগুৱাই যাওক আৰু আমাৰ যি জনজাতিৰ সমস্যা আছে মূল দাবী যি জনজাতিকৰণ তাকো যাতে এনেকৈ তেওঁলোকে সমাধান কৰিব বুলি আশা আশা ৰাখিছোঁ আৰু লগতে তেওঁক আমি ধন্যবাদ জনাইছোঁ নিশ্চয়কৈ মুখ্যমন্ত্ৰীয়ে যি ঘোষণা কৰিলে চাওঁতাল ভাষাক মান্যতা প্ৰদান কৰি ইয়াৰ লগে লগে চাওঁতাল ভাষা অসমত সংৰক্ষণ প্ৰসাৰৰ বাবে এক নতুন দিশ নিৰ্ণয় কৰিব আৰু ইয়াৰ লগে লগে চাওঁতাল যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোকে শিক্ষা গ্ৰহণৰ বাবে সুবিধা হ'ব বুলি তেওঁলোকে আশা প্ৰকাশ কৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ